নমস্কাৰ সকলোকে স্বাগতম জনাই ভিডিওটো আৰম্ভ কৰিব লৈছো জিগমিক নমস্কাৰ কৈ দিয়া নমস্কাৰ আজি জিগমিক আৰু মই মিলি বনাম কলৰ বৰফি জিগমিক হেল্প কৰি দিবানে মোক দিবা ঠিক আছে আমি দুজনীয়ে আজি মিলি কলৰ বৰফি বনাম গতিকে আমি কেনেকৈনো বৰফি বনাম চাওঁ বলক কলৰ বৰফি বনাবৰ বাবে মই 3টা কল লৈ লৈছো আৰু এনেকৈ টুকুৰা কৰি মিক্সিত দি দিছো পেষ্ট বনাবৰ বাবে এয়া চাওক পেষ্টটো ইতিমধ্যে ৰেডি হৈ গৈছে এতিয়া এখন পেন গৰম কৰি লৈছো আৰু তাত মই দি দিছো বাটি গুড় আৰু লগতে সেই গুড়ৰ সম পৰিমাণতে মই দি দিম এয়া পানী গুড়খিনি পানীৰ লগত ভালদৰে মিক্স নোহোৱালৈকে এনেকৈ লৰাই থাকিব এয়া সব ধুনীয়াকৈ মিক্স হৈ গৈছে এইখিনি হৈ গ'ল এতিয়া পুনৰ পেন এখন গৰম কৰি লৈছো আৰু ইয়াত মই দি দিছো এয়া এচামুচ ঘিউ আপোনালোকে ঘিউ পৰিমাণটো নিজৰ ইচ্ছা অনুসৰি দিব পাৰে এই গৰু ঘিউখিনিত এতিয়া মই দি দিছো আধা কাপ আটা মই বাটি দি লৈছো আপোনালোকে যিকোনো বাচনত আধা কাপ যোগ কৰি পেলাই ল'ব পাৰে এতিয়া এইখিনি ঘিউৰ লগত মিলি নোযোৱালৈকে ধুনীয়াকৈ লৰাই থাকিব লাগিব এতিয়া মই ইয়াতে দি দিছো আধা কাপ চুজিখিনি মই আগতে গৰু ঘিউত ভাজি থৈছিলো এইখিনি অলপ ৰঙচুৱা হোৱালৈকে কম জুইত আমি ভাজি থাকিব লাগিব আৰু যেতিয়াই অলপ ৰঙচুৱা হোৱা দেখিব তেতিয়া বুজি পাব এইখিনি ভজা হৈ গৈছে ইয়াতে মই এতিয়া দি দিম কলৰ পেষ্টখিনি এইখিনি ধুনীয়াকৈ মিলাই লৈছোঁ এইখিনি ধুনীয়াকৈ মিলাই আছোঁ আৰু ইয়াৰ পিছতে ইয়াত দি দিম মই এই গুড়ৰ পানীখিনি এইখিনি ভজা সম্পূৰ্ণ হৈ গৈছে এতিয়া ইয়াত মই সেই গুড়ৰ পানীখিনি দি দিছোঁ এয়া সব ধুনীয়াকৈ কালাৰটো উঠি গৈছে এইখিনি ভজা সম্পূৰ্ণ হৈ গৈছে আৰু এতিয়া ইয়াত মই আকৌ এচামুচ গৰু ঘিউ দি দিছোঁ এয়া আপোনালোকে মিলাওঁতে চাব যদি ক'ৰবাত গোটা নিচিনা পায় ধুনীয়াকৈ মিলাই দিব বস্তুটো মানে মিহি হ'ব লাগে আৰু এতিয়া মই ইয়াতে দি দিছোঁ ইলাচি আৰু ডালচেনিৰ গুড়ি আৰু ইয়াত দিছোঁ বাদামৰ টুকুৰা কেইটামান দি দিছোঁ মিহিকৈ কাটি এইখিনি ধুনীয়াকৈ মিলাই লওঁ এতিয়া মই এখন থালত অকণমান গৰু ঘিউ সানি লৈছোঁ তাৰপিছত এইখিনি দি দিম এতিয়া মই ইয়াৰ ওপৰত এনেকৈ টুকুৰা কৰি লোৱা কাঠবাদামখিনি দি দিছোঁ আৰু এইখিনি এনেকৈ দি অলপ সময়ৰ কাৰণে ফ্ৰিজত থৈ দিম তেতিয়া বৰফি পিচকেইটা উলিয়াবলৈ সহজ হ'ব বৰফিৰ পিচকেইটা কৰা হৈ গৈছে এয়া চাওক ফ্ৰিজত থোৱাৰ কাৰণে পিচকেইটা কৰিবলৈ যথেষ্ট সহজ হয় এই বৰফি আপোনালোকে ঘৰত এবাৰ বনাই চাব পাৰে খাবলৈ যথেষ্ট সোৱাদ হয় এই কলৰ বৰফি ডাঙৰৰ লগতে সৰু ল'ৰা ছোৱালীৰ বাবেও যথেষ্ট উপকাৰী হয় সৰু ল'ৰা ছোৱালীক টিফিনতো আপোনালোকে এই বৰফি দিব পাৰে যদি আজি ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ফ'ল' কৰি দিব আজিলৈ আহিলোঁ ধন্যবাদ